Hello viewers, welcome to my YouTube channel Daily Information. So, the whole Satro Satri Tomaloke Petro Tat Counseling or Karne Opeka Koreasa, Kalipra Opeka Koreasa, Saritari Kali Koligol, into Italoamar Tizal Gohona Koranai, Kyo Gohona Koranai, my Purbota video Banaisilu, Hekon video Tomaloko Koisilu, the Tomaloko result, Jodio Saritari Gulika, second to Saritari Kot Nupua, Pastoricote Paba. Otokisaman Tomaloko Koisilas Saritari Kote Debo, Hoi, Titir Palopra Zuntramar Sidul Diasile, Time Diasile, Homoi, Dead to Diasile Hezast, Hey Dead to Saritari. আছিলে কিন্তু পূৰ্বৰ অৰ্থাৎ সেকেন্ড কাউন্সেলিং খন কিন্তু এদিন লেট কৰি দিলে হেই হেতুকে তোমালোকৰ এই থার্ড কাউন্সেলিং এদিন লেট হ'ব অৰ্থাৎ আজি ঘোষণা কৰিব তো আজি কেতিয়া ঘোষণা কৰিব বহুত তোমালোকে হুদি আছা তো কেতিয়া ঘোষণা কৰিব আজি দুপৰীয়া মানত তোমালোকে ৰিজাল্ট পাই যাবা তো যি হকলে তোমালোকে থার্ড কাউন্সেলিংৰ কাৰণে ওয়াইট কৰি আছা ভাল মার্ক আছে তোমালোকে পাবা বহুত থার্ড কাউন্সেলিংত চিপ পাবা কাৰণ কি মই যিমানখিনি জানো যে বহুতৰ আপগ্ৰেডেশ্যন হৈছিলে দৰা 50 কই প্লাস আৰু প্রায় 60% স্টুডেন্টে আপগ্রেডেশন হোৱা সিটত যোৱা নাই 60% স্টুডেন্ট তোমাৰ যত আপগ্রেডেশন হৈছে দৰা আগতে 5 নম্বৰ প্ৰিফাৰেন্সত পাইছিলে আপগ্রেডেশন হৈ 3 নম্বৰ প্ৰিফাৰেন্সত পাইছে কিন্তু হে 3 নম্বৰ প্ৰিফাৰেন্সত যোৱা নাই 5 নম্বৰতে ৰখি গৈছে তাতে এডমিশন হৈছিলে জানাই এটা মই তাতে থাকিম সেই কাৰণে হে 3 নম্বৰ প্ৰিফাৰেন্সত যোৱা নাই আপগ্রেডেশন হল হে সিটটো এতিয়াও খালি হৈ আছে তো তোমালোকে থার্ড কাউন্সেলিংৰ কাৰণে যিখিনি ওয়াইট কৰি আছা তোমালোকে তাতে সিট পাই যাবা তো হেই কাৰণে তোমালোকে বহুত স্টুডেন্টে সিট পাবা Both students sit Papa Tat counseling on. To Tumi Kiman Mark Paisa quote code preference this a habit with a copo parazabo, Tumi sit Pabanai. Jodi sit no poor Tat counseling or two, then Tomaloko Karamo Koisuli Lucky Sans at Ahiase, Tomaloke, Soitari Corpa, Notari Corpitrot, Ako preference at Koribo Pariba, preference at Koribo Pariba, Kinto Tatako, Sabo Pariba, Kutkiman sit Kalihuese, Simili preference Dibo Paribazena, Yatuta sit Kalesamo Yatu preference Didu, Eneke Dibo Pariba, Bakunba Tat sit Kalinata preference di Lamna, Dibonalage, Totaneke Dibo Pariba, Hobbic videos on Bonam, Soitari. Episode. To Tomaloke, the tier third counseling or result Ahibo, Canada Sikoriba, DT website to all of slow hoy, Manihoto Kamkin both solo lazy hoy boot, Toki Koriba, DT official website of visit Koriba, DT Maridiba, DT.asam.gov.in Maridiba, Marar Pisot, Yatomaloke simply login Koriba, Hikinikotanis Gome, Visatomaloke, Zepet 2021 online counseling of Maridiba, Maridia Pisot, Yate. তোমালোকে লগইন মত মারি দিবা কিন্তু লগইন মারার আগতে তোমালোকে এটা চাই লবা থার্ড কাউন্সেলিং দিছে নে নাই এতিয়া লৈকে সোয়াস সেকেন্ড অ্যালটমেন্ট লিস্ট ইজ আউট লগইন টু সিকিউর স্ট্যাটাস তো সেকেন্ড অ্যালটমেন্টৰ লিস্টটো আউট কৰা হৈছিল হেইটো এতিয়াও স্ট্যাটাসত ইয়াতে শো কৰিছে আমাৰ থার্ড কাউন্সেলিং যেতিয়া আহিব ইয়াতে থার্ড কাউন্সেলিং লিস্ট ইজ আউট বুলি আহিব তো তেতিয়া আমি নিশ্চয় চেক কৰিব পাৰিম তোমালোকৰ লগত শেয়ার কৰিম যেতিয়া ডিক্লেয়ার কৰিব লগাল তো তথাপি দেখুৱাই দিছো হয়তো কেতিয়াবাই কৰি দিব পাৰে হয়তো মই সোৱাৰ আগতে তোমালোকে চাব পাৰিবা ৰিজাল্ট যদি তোমালোকে লাগি আছা হয়তো তো তোমালোকে ইয়াতে আহি লগইন কৰিবা তো লগইন কেনে কি কৰিব লাগে কিন্তু জানাই লগইন কৰাৰ পিছত কেনে কি আহিব হেখিনিও পূৰ্বৰ ভিডিঅ'ৰ পৰা দেখুৱাইছো তো ৰোল নম্বৰ মাৰিবা ডেট অফ বার্থ মাৰি বাস তুমি কি কৰি দিবা লগইন মাৰি দিবা লগইন মাৰিলে যদি হেই যে তোমাৰ আগত জেনে পাইছিলে যে ভিজিট এডমিশন পৰ্টেল বা কংগ্ৰেচুলেচন হেখিনি লিখা থাকিলে বাস ভিজিট কৰি তুমি গৈ চাব পাৰিবা যে থার্ড কাউন্সেলিংত সিট পাইছা পাইছা কিমান নাম্বার প্রিফারেন্সত কি ব্রাঞ্চত হবি হেক চাব পাৰিবা যদি তেনে কোৱা হৈছে দেন তুমি সিট পাই গৈছে আৰু যদি আগৰ দৰে দেখুৱাই আছে ন প্ৰিভিয়াস এলটমেন্ট ফাউণ্ড দেন তুমি সিট পোৱা নাই কিন্তু এতিয়া চেক কৰিলে তো হেটোৱে দেখুৱাব কাৰণ এতিয়া লৈকে ৰিজাল্ট ডিক্লেয়াৰ কৰা নাই যেতিয়া ইয়াতে লিষ্ট আহি যাব থার্ড এলটমেন্ট আহি যাব তোমালোকৰ লগত আকৌ শেয়ার কৰিম তো এতিয়া লৈ মানে থ্যাংক ইউ